এই ভেকেন্সিটো আছিলে অকনেট হেলথ কেয়াৰ কোম্পানীটোৰ। ইয়াতে মেনশ্যন কৰিছে হেডকোৱাৰ্টাৰকেইটা, যিকেইটা হেডকোৱাৰ্টাৰত অকনেট হেলথ কেয়াৰৰ মেডিকেল ৰিপ্ৰেজেণ্টেটিভৰ পোষ্ট ভেকেন্সি আছে। ইয়াতে মেনশ্যন কৰিছে হেডকোৱাৰ্টাৰ ডিব্ৰুগড়, ইম্ফাল এণ্ড শিলচৰ। চ' সিহঁতে লিখিছে মেডিকেল ৰিপ্ৰেজেণ্টেটিভ ভেকেন্সি ইন অকনেট হেলথ কেয়াৰ ফৰ নিউলি লঞ্চ ডেল্টা ডিভিজন এট ডিব্ৰুগড় হেডকোৱাৰ্টাৰ, ইম্ফাল হেডকোৱাৰ্টাৰ এণ্ড শিলচৰ হেডকোৱাৰ্টাৰ। এণ্ড গ্ৰেজুৱেট কেণ্ডিডেটছ উইথ এজ বিলো 27 ইয়াৰ্ছ কেন এপ্লাই। চ' কেণ্ডিডেট গ্ৰেজুৱেট হ'ব লাগিব আৰু এজটো আপোনাৰ 27 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব। এক্সপিৰিয়েঞ্চ কেণ্ডিডেটছ উইল বি প্ৰিফাৰ। চ' ইয়াত মেডিকেল ৰিপ্ৰেজেণ্টেটিভ প্ৰফেশ্যনটোত এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেটেহে প্ৰিফাৰ্ড হ'ব। ইণ্টাৰষ্টেড কেণ্ডিডেটছ কেন কণ্টেক্ট পাৰ্থ ৰয়। তেখেতৰ কণ্টেক্ট নম্বৰ ইয়াত মেনশ্যন কৰিছে 9051618455। চ' আপোনালোকে এই কণ্টেক্ট নম্বৰটোৰ জৰিয়তে ভেকেঞ্চিটোৰ বিষয়ে সবিশেষ ল'ব পাৰিব আৰু আপোনালোকৰ চিভিটো কেনেকৈ পঠাব নাইবা ইণ্টাৰভিউটো কেতিয়া হ'ব এই গোটেইখিনি ইনফৰ্মেশ্যন এই কণ্টেক্ট নম্বৰটোৰ জৰিয়তে ল'ব পাৰিব।